নিয়রর মুকুতা হই আহিনর পুয়তি লই সপনে রংখানিরে দিগন্ত তুমি বেয়া লৰা হব নোৱাৰা তোমাৰ লগত বৰমা বৰদেউতাৰ সপোন জড়িত হৈ আছে তুমি নিজকে শেষ কৰি দিলে তেওঁলোকৰ কি হব তুমি মা দেউতাৰ কথা চিন্তা কৰিছা কিন্তু মোৰ কথা ভবা নাই দিগন্তক ধ্বংসৰ পৰা বচাবৰ বাবেহে মোৰ এই প্ৰেম এই ভালপোৱা মোৰ প্ৰেম দিগন্তৰ পৰাই জন্ম তাৰ দ্বাৰাই চলি আছে আৰু তাৰ কাৰণেই চলি থাকিব মোৰ ভালপোৱাৰে মই দিগন্তক গঢ় দিব বিচাৰিছোঁ তাক ধ্বংস কৰিব নিবিচাৰোঁ তাৰ কাৰণে মা দেউতা আৰু মোৰ মৰমখিনি বিশ্বাসখিনি পাহৰি যাব পাৰিবি নোৱাৰোঁ বৰমা বৰদেউতাৰ কথা মই কেতিয়াও পাহৰি যাব নোৱাৰোঁ কাৰণ তেওঁলোকৰ ভালপোৱা মোৰ প্ৰতি নিঃস্বাৰ্থ আৰু পবিত্ৰ সেই পবিত্ৰতাক ৰক্ষা কৰিবৰ বাবে তই দিগন্তক এৰি দিব পাৰিবি অঁ পাৰিম কষ্ট কৰি মই দিগন্তক পাহৰি থাকিব পাৰিম কিন্তু দিগন্তহে মোক পাহৰিব নোৱাৰে যদি সি পাহৰি যায় তোক যদি সি বেলেগ কাৰোবাক বিয়া কৰে কৰা মই হাঁহি হাঁহি তাৰ নতুন সংসাৰখনক উইছ কৰিম কাৰণ মই কাকো বিশ্বাসঘাতকতা কৰা নাই দিগন্ত বৰমা বৰদেউতা মই কাকো বিশ্বাসঘাতকতা কৰিব নোৱাৰোঁ প্ৰেম ত্যাগৰ বাবেহে ত্যাগে প্ৰেমক মহান কৰে প্ৰতাৰণাই মানুহক বহুত তললৈ লৈ যায় মোৰ প্ৰেম মই নিজকে মহান কৰিবৰ বাবেহে ইউজ কৰিম মই তোৰ পৰা ইয়াকে আশা কৰিম পেহী আজি বতাজাক বৰ চেঁচা খিৰিকীখন জপাই দিওঁ নেকি দিগন্তৰ বায়েকে দেখোন মোৰ হৃদয়ত খিৰিকী দুৱাৰ সকলো বন্ধ কৰি থৈ গ'ল ৰাজকুমাৰ নিজে আহিবলৈ সাহস কৰিব নোৱাৰিলে অজগৰ হৈ বায়েক আহিল দেখুৱাই গ'ল নিজৰ আচল স্বৰূপটো সেই অজগৰডাল ৰাজকুমাৰ ৰূপ নহয় পেহী সেই অজগৰডাল ৰাজকুমাৰৰ জীৱনটো বিষাক্ত কৰিবলৈ নিজে আহিছে মতা মানুহৰ স্বৰূপবিলাক চবৰে একেই এটা সময়ত চবেই নিজৰ ঔকাত দেখুৱাই দিয়ে চম্পাৱতীক এৰি চবেই পলাই যায় দিগন্ত মতা মানুহৰ শাৰীত থকা সেই ল'ৰা নহয় সি এজন প্ৰেমিক প্ৰেমিকবিলাক সহি সহি মৰি যাব পাৰে পেহী কিন্তু পলাব নোৱাৰে তই এইবোৰ বাদ দিব নোৱাৰনে বাৰে বাৰে মনটোক কষ্ট দি থকাতকৈ মোৰ নিচিনাকে চব এৰি দিব নোৱাৰনে সকলো এৰি জানো তুমি শান্তিত থাকিব পাৰিছা পেহী চব এৰিতো তুমি কষ্টতে আছা তাৰমানে তই তাক এৰিব নোৱাৰ তাৰ কাৰণে লোকৰ ঠাট্টা মস্কৰা শুনিও তাক প্ৰেম কৰি থাকিবি
তার কারণে বারে বারে কান্দি থাকিবি। প্রেম হয়তো এনেকুৱা। কৰবাৰ আহিলি? গৈছিলো এফালে। মোক কলে আছিলে, মই থৈ আহিলো। তোক কোৱা নহল, কাৰণ মই যলৈ গৈছিলো তাত তোক নিব লগা নাছিল। মাইনা, চৰবত এগিলাচ খাবি নেকি? হব মা, মই আৰু চৰবত নাখাওঁ। তাৰ আগত তই তালে যোৱা কথাটো নকবি, কিবা মূৰ্তি ধৰে আকৌ। কিয় মা, কথাবোৰ তাৰ পৰা আৰু কিমান লুকুৱাই ৰাখিবি? যিটো কাম তই, মই আৰু দেউতাই নিবিচৰা কামটো সি কৰিব পাৰে। মনে মনে থাকচোন, এইবোৰ কথা নিৰণে শুনিলে বেয়া নাপাব জানো? একো বেয়া নাপায়, ই বেয়া পাব সি বেয়া পাব বুলি কিমান আৰু লুকুৱাই ৰাখিবি? মইতো সেইটোৱে চিন্তা কৰিছো। এনেও ওচৰ চুবুৰীয়া দুয়োকে সন্দেহ কৰিছিলে। সন্দেহ কৰিবলগীয়া কি আছে, মানুহে ভবাৰ কথাবিলাকতো হয়েই। হয় মানে? তোক কোনে ক'লে? ভাইটি আৰু নীলা দুয়োটাই কৈছে। সিহঁতৰ মাজত বোলে প্ৰেমৰ সম্পৰ্ক আছে। মা, মা, মা! চাবলৈ গ'লে দেউতা, এইটো ইমান এটা ছিৰিয়াছ কথা নহয়। বিয়ে দিয়া ল'ৰা দিগন্ত এতিয়া মেচিয়ৰ ল'ৰা। নিৰণ, দিগন্তই যিটো কাম কৰিছে সেই কামটো কিন্তু মেচিয়ৰ নহয়। এটা বয়সত ল'ৰা ছোৱালীৰ মাজত এনেকুৱা সম্পৰ্ক হয়েই দেউতা। সম্পৰ্ক হয়, হ'ব পাৰে, কিন্তু দিগন্ত আৰু নীলাৰ মাজত এনেকুৱা এটা সম্পৰ্ক হ'ব নোৱাৰে। হ'লেই যেতিয়া এতিয়া একচেপ্ট কৰাই ভাল হ'ব নেকি দেউতা? কাৰণ সিহঁতৰ সম্পৰ্কত বাধা দিবলৈ যোৱা মানে অশান্তিৰহে সৃষ্টি হ'ব। নোৱাৰি, নোৱাৰি নীলন, সিহঁতৰ এই সম্পৰ্কক মানি ল'ব নোৱাৰি। যিমানেই অশান্তি হয় হওক, আৰু যদি এই কথাটোৰ কাৰণে দিগন্তই ঘৰ এৰিও গুচি যায়, যাওক। তথাপি নীলাক মই এইখন ঘৰৰ বোৱাৰী হিচাপে মানি ল'ব নোৱাৰো। কিন্তু কিয় দেউতা, ইমান মানি ল'ব নোৱাৰাৰ কাৰণটো কি? কাৰণ নিজৰ ছোৱালীক কোনেও বোৱাৰী কৰিব নোৱাৰে। হ'ব দেউ, তোৰ হাত বিষাব। মোৰ হাত বিষোৱাটো পিছৰ কথা, তই ভাল হ'ব লাগে। কাইলৈ ৰাতিপুৱা ভাল ডক্টৰ এজনক দেখুৱাব লাগিব। এইবোৰ মনৰ বেমাৰ, ডাক্তৰে ভাল কৰিব নোৱাৰে। মনৰ বেমাৰ? তোৰ কি মনৰ বেমাৰ হ'ল মা, যাৰ কাৰণে মোৰ ঘূৰাই পৰিলি? মই ওচৰত থকাৰ কাৰণেহে পৰিবলৈ নাপালে। মই নথকা হ'লে যে কি অৱস্থা হ'লহেঁতেন? তোৰ মনৰ বেমাৰটো কি মা? একো নাই অ, এই এনেই কৈ আছে এইবোৰ। মূৰটো ঘূৰাইছিল অলপ, ভাল পালোহেঁতেন। তহঁত দুটাইহে জোৰ কৰি আনি বিচনাত শুৱাই থৈ দিছহি। ইমানৰ পাছতো কিমান আৰু কথাবোৰ লুকুৱাই ৰাখিবি মা? তই কৈ নিদিয় কিয় যে তাৰ কৰ্মকাণ্ডৰ বাবে তোৰ আজি এই অৱস্থা? মোৰ কি কৰ্মকাণ্ডৰ কাৰণে এনেকুৱা অৱস্থা হৈছে মা? তই নীলাৰ লগত যি কৰি আছ তাৰ কথা কৈছো। তাইক মোৰ ছোৱালী কৰি ললো বুলি শপত খোৱাৰ পিছত এতিয়া যদি তাইক মই মোৰ
বোৱাৰী কৰিব বিচাৰো। তেন্তে তাইৰ দেউতাকৰ আত্মাই মোক অভিশাপ দিব। নীলাক, মই মোৰ ছোৱালী বুলি স্বীকৃতি দিছো। তাইৰ মাক বাপেক যদি জীয়াই থাকিলেহেঁতেন আৰু তাইক যদি মই বোৱাৰী কৰি আনিব পাৰিলোহেঁতেন তেতিয়া মই গৌৰৱ বোধ কৰিলোহেঁতেন। কিন্তু তাইৰ মাক বাপেকৰ মৃত্যুৰ পিছত সকলোবোৰ কথা বেলেগ বেলেগ হৈ গ'ল। তাইক মোৰ ছোৱালী কৰি ল'লোঁ বুলি শপত খোৱাৰ পিছত এতিয়া যদি তাইক মই মোৰ বোৱাৰী কৰিব বিচাৰোঁ তেন্তে তাইৰ দেউতাকৰ আত্মাই মোক অভিশাপ দিব। কিন্তু সেই ছোৱালীজনী আপুনি নিজৰ ছোৱালী কৰি ল'ব লগা হ'ল কেনেকৈ? সেয়াও এক বেলেগ কাহিনী। এটা পৰিয়ালক শেষ কৰি দিয়াৰ করুণ কাহিনী। হ্যালো, শুনি আছো, কোৱা। গা ঠিকে আছে? কোনে ক'লে তোমাক মোৰ গা বেয়া বুলি? নাই, এনেই বিচনাত পৰি আছো যে, সেইকাৰণে চাগে মাতটো তেনেকুৱা লাগিছে। তোমাৰ মাতটো যে একেবাৰে সেমেকাৰ নিচিনা লাগি আছে। কি, বৰমাৰ গা বেয়া? কি হৈছে বৰমাৰ? মই তেতিয়া বিয়া পতা নাই। অমল বৰা, অমল বৰা নামৰ মোৰ এজন সমবয়সীয়া বন্ধু আছিল। তেওঁলোকৰ ঘৰতে এটা পাৰ্টত ভাড়া থাকি মই স্কুলৰ চাকৰি কৰিলোঁ। অমল বৰাৰ ঘৰত তেওঁ, তেওঁৰ পৰিবাৰ আৰু এটা ল'ৰা, বাপেক আছিল, সেই বছৰেই ঢুকাইছে। সৰু পৰিয়াল, অকলে থাকে। সেইকাৰণে লগ এটা হ'ব বুলি ঘৰৰ পাৰ্ট এটা মোক ভাড়া দিছিল। লাহে লাহে মোৰ বিয়া বাৰুৰ কথাও ওলাইছিল আৰু মোৰ ঘৰৰ পৰা ছোৱালী চোৱা আৰম্ভ হৈছিল বুলি অমল বৰাই গম পাইছিল। বিয়াৰ আগতে নিজৰ ঘৰ এখনেই লাগিছিল আপোনাক? মই বোলো ঘৰ এটা কেনেকৈ কৰোঁ? মাটি লাগিল, ঘৰ সাজিব লাগিল, বহুত টকা লাগে। তেওঁ আৰু মোৰ কথা শুনি মোৰ ফালে চাই হাঁহি এটা মাৰি ক'লে, টকাটো লাগিবই, মেনেজ কৰিলেই হ'ল। শুনক,
ৰাস্তাৰ কাষৰ পুলটোৰ কিনাৰতে আমাৰ মাটি এডোখৰ আছে। আৰু আপুনিতো জানেই আমাৰ ল'ৰা এটাই, ইমানবোৰ মাটি সম্পত্তিনো কেলি। সেই মাটিডোখৰতে আপুনি আপোনাৰ এটা ঘৰ আৰম্ভ কৰক, চাব আৰম্ভ কৰিলেই শেষো হ'ব। সেয়াই আছিল বন্ধুত্ব, সঁচা আন্তৰিকতা। আমাৰ দিগন্তৰ জন্মৰ 7 মাহৰ পাছত নীলাৰ জন্ম। নীলা, নীলাঞ্জনা নামটো মই দিছিলোঁ তাইক। কিমান বছৰৰ কিস্তিত যে তেখেতৰ মাটিখিনিৰ দাম পৰিশোধ কৰিছিলোঁ। এৰা, বিয়া হ'ল, ঘৰ হ'ল, আমাৰ সংসাৰলৈ মাইনাও আহিল, কিন্তু অমল বৰাৰ পৰিয়ালৰ পৰা মানুহ কমি গ'ল। মাত্ৰ এইকেইটা দিন থাকি ল'ৰাটো এনেকৈ যাবগৈ বুলি মই ভবাই নাছিলোঁ। তাক লৈতো আমি সপোন দেখিছিলোঁ, এতিয়া সি গুচি যোৱাৰ পাছত আমি দুইটাই কাক লৈ জীয়াই থাকিম? চব শেষ হৈ গ'লো, আমাৰ চব শেষ হৈ গ'ল। ঘনিষ্ঠ বন্ধুৰ দুখত সেইদিনা মোৰ বুকু ভাগি থানবান হৈ গৈছিল। তেওঁক সান্ত্বনা দিয়াৰ কোনো শব্দ ভাষা নাছিল মোৰ সেইদিনা। এদিন আমাৰ ল'ৰা দিগন্তৰ জন্ম হ'ল, আৰু সেইখিনি সময়ত বৰাৰ পৰিবাৰৰ গৰ্ভত এটা সন্তান আছিল। যদিও সেই দিনটোত বৰা বৰাণী দুয়ো বৰকৈ কান্দিছিল। হয়তো তেওঁলোকৰ সেই সন্তানটোলৈ বৰকৈ মনত পৰিছিল। আৰু আমাৰ দিগন্তৰ জন্মৰ 7 মাহৰ পাছত নীলাৰ জন্ম। নীলা, নীলাঞ্জনা নামটো মই দিছিলোঁ তাইক। নীলাৰ আগমনে তেওঁলোকৰ সংসাৰখনলৈ যেন নতুন পোহৰ কঢ়িয়াই আনিলে। তাই আৰু দিগন্ত প্ৰায় একেলগে ডাঙৰ দীঘল হ'ল। ক্লাছ 6 পাওঁতে নীলাক গোৱালপাৰাৰ সৈনিক স্কুলত এডমিশ্যন দিয়া হ'ল, আৰু দিগন্তই তাৰ শৈশৱৰ খেলাৰ লগৰী হেৰু। লিখি যাওঁ এতি এতি পৰ